নমস্কাৰ বন্ধুসকল আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ মোৰ অন্য এটি ভিডিঅ'লৈ আজি মানে ৰজলা পথাৰত আপোনাৰ বৃক্ষ ৰোপণৰ কাম আছে বৃক্ষৰ মানে গছপুলি ৰুবলৈ আহিছে গছপুলি গছপুলি ৰুই পিনে মানে ৰাস্তাটো আৰু অলপ সৌন্দৰ্য বঢ়াব খুজিছে কাৰণ গছপুলি নুৰলৈ আমাৰ প্ৰকৃতিৰ কাৰণে বহুত বেয়া কথা মানে প্ৰকৃতিৰ যদি গছপুলি নহ নোৱে আমাৰ প্ৰকৃতিৰ সংৰক্ষণ কেনেকৈ হ'ব কিদৰে হ'ব সেই সং সংৰক্ষণৰ ওপৰতে আজি মানে এক এছ বি আই লাইফৰ পৰা মানে এছ বি আই বেংকৰ পৰা এটা সজাগতামূলক প্ৰচেষ্টা লৈছে সেই প্ৰচেষ্টাটো মানে আমাৰ ৰহলা পথাৰৰ মাজতে আজি বৃক্ষৰোপণটো কৰিব কিন্তু তালৈ মানে আহোঁতে এটা বস্তু দেখা পালোঁ বস্তুটো যিহেতু পুলৰ কাণতে মানে খাই পিনে পেলাই থৈ গৈছে যিহেতু আপুনি বস্তুটো খাবলৈ আনিব পাৰিছে তেতিয়াহ'লে সেই বস্তুটো আপুনি আকৌ নি পেনাই এক নিৰাপদ স্থানত থোৱাটো আপোনাৰেই দায়িত্ব তো সেইকাৰণে য'তে ত'তে খায় মানে এই বটলবোৰ পেলাই থৈ যোৱাটো কোনো যুক্তিগত কথা নহয় মানে আৰু এইবিলাক দেখিলে সেই নৱপ্ৰজন্মই মানে উঠি অহা চামে কি শিক্ষা ল'ব আপোনালোকৰ পৰা তাকে ভাবি পেলাই মানে আপোনালোকে বটলবিলাক খাইছে খাওক ক'বলগীয়া তাত আমাৰ কোনো দৰকাৰ নাই কাৰণ কি আপোনাৰ পইচাৰে আপুনি খাইছে তাত আমাৰ কৈতো একো লাভ নাই কিন্তু যিহেতু এটা বটল যদি ইয়াত ভাঙি পেনাই পৰি থাকে কোনোবাই যদি খোজকাঢ়ি আহে খুদা ভৰি যদি খোজকাঢ়ি আহে তাৰ তেওঁ যদি ভৰিটো কাট খাই যায় তেতিয়াহ'লে তেওঁৰ গতিটো কি হ'ব সেইকাৰণে আপোনালোকে নিজে ভাবি পিনে এইবিলাক খাইছে খুব ক'বলগীয়া নাই খোৱাত কোনো কাৰো বাধা নাই আপোনালোকে আনিছে চৰকাৰক ৰেভেনিউ দিছে আমাৰতো ক'বলগীয়া কোনো দৰকাৰেই নাই বাৰু তথাপিও খাই পিনে এনেকৈ য'তে ত'তে বটল পেলাই থৈ যোৱাটো সেইটোৰ ওপৰতহে কথাটো ক'লোঁ এতিয়া আপোনালোকে মন কৰক এইটো এটা বটল এইটো বটলটো এইটো ডাইৰেক্ট পথাৰৰ পৰা উঠাই থোৱা বটল হয় কিন্তু খোৱাত আপত্তি নাই মই কৈছোঁ আগতেও খাওক খাবলৈ আপোনালোকক চৰকাৰে উলিয়াই দিছে বস্তুটো খাওক ভালকৈ খাই পিনে বটলটো ভালকৈ সযতনে নি ৰাখক এই বটলটো আপোনালোকে এতিয়া পথাৰত এইটোতো পথাৰৰ পৰা উঠাই থোৱা বটল হয় পূৰাতো হাণ্ড্ৰেড পাৰ্চেণ্ট চ' পথাৰৰ পৰা উঠাই থৈছে কাৰণ গোটেই বোকা লাগি আছে ইয়াত পথাৰৰ এই বটলটোৱে যদি আপোনাৰ যিজন খেতিয়কৰ পথাৰত আপুনি বটলটো পেলাইছে সেই খেতিয়কজনৰ যদি কিবা কাৰণত ভৰিটো কাটিবলৈ হয় তেওঁ এই বছৰটো বা খেতিত নামিব পাৰিবনে তেওঁ যদি ঘৰৰ অকলশৰীয়া মানুহ হয় তেতিয়াহ'লে তেওঁ কিদৰে মানে এই খেতিটো কৰিব তো আপোনালোকে কমচে কম সেই কথাটো নিজে গুৰুত্ব সহকাৰে ল'ব লাগে কাৰণ যেতিয়া এজন মানুহে এখন ঘৰ মানে সংসাৰ চলায় তেতিয়াহে উপলব্ধি কৰিব ইয়াৰ পৰিণাম কি ঘটি হ'ব পাৰে মানে চ' সেইকাৰণে অলপ ভাবি চিন্তি পিনে এই কামবিলাক কৰাটো দৰকাৰ আৰু যদি ইমানেই খাবলৈ মন যায় তেতিয়াহ'লে ৰেষ্টুৰেণ্টত যাওক আপুনি বটলো চফা কৰিব নালাগে কৰিব নালাগে পইচা দিব খাব গুচি আহিব যি হ'ল হ'ল আৰু খাই পিনে গুচি আহি পিনে ঘৰত ধুনীয়াকৈ শুই থাকিলে কিন্তু এনেকৈ য'তে ত'তে খাই বটলবিলাক নেপেলাব এইখনেই হ'ল সেইখন যিখন ৰন্ধেলা পথাৰ যাৰ নামেই হ'ল পৰিচয় এই পথাৰখনক আপোনালোকে বিজোৰা কৰিবলৈ চেষ্টা নকৰিব কাৰণ ইয়াত এতিয়া গছপুলিখিনি ৰোৱাৰ কাৰণে গছবোৰ ডাঙৰ হোৱাৰ কাৰণে ইয়াত বহুত মানুহে জিৰণি ল'বলৈ আহে অকণমান ঠাণ্ডা মানে প্ৰকৃতি হাৱা খাবলৈ আহে কিন্তু আপোনালোকে কি কৰে সৰু সৰু এই কণমানি পেটুকণা কিছুমানক ঘৰৰ মাক বাপেকে বাইক কিনি দি পেনাই তেওঁলোকে মানে এই ৰাস্তাটোত আহি পিনে এনেকুৱা এটা অভদ্ৰামী আচৰণ কৰে নহয় আপোনাৰ বাইকেই স্পীড চলাব নহয় বাইকৰ আৱাজ ডাঙৰ কৰি চলাব কাৰণ ইয়াত জিৰাবলৈ মানুহে আহকচে মানুহ খেলেহে তেওঁলোকে মানে ভাবে গোটেই ৰাস্তাটো তেওঁলোকৰ কাৰণেই মানে বনাই দিয়া হৈছে নেকি প্ৰকৃততে তেনেকৈ ভাবি পেলাই এই পথাৰখনক বিজৰুৱা কৰিবলৈ চেষ্টা নকৰিব কাৰণ যাৰ এইটো নামেই পৰিচয় ৰজাদিনীয়া ৰজাপুখুৰীৰ সৈতে ৰধলা পথাৰ তো সেইকাৰণে আপোনালোকে অকণমান মানে চাই চিতি চলিব আৰু ইয়াত কাৰণ বহুত মানুহে জীয়াবৰ কাৰণে ইয়ালৈ আহে আবেলি সময়ছোৱাত কিন্তু আপোনালোকে কি কৰে চাৰি পাঁচজন লৈ গোট খাব গোট খাই পেনাই নিচা জাতীয় দ্ৰব্য সেৱন কৰি পেনাই আপোনালোকে কি কৰে গোটেই ৰাস্তাটো অফদ্ৰামী কৰি থাকে চ' আমাৰ মানে আমি গাঁৱৰে মানুহ হৈ মানে মানে নিজকে অকণমান ভাল নালাগে মানে সেইকাৰণে যদি আপোনালোকে এইবিলাক বন্ধ নকৰে তেতিয়া হয়তো আমি বেলেগ ব্যৱস্থা ল'বলৈ বাধ্য হ'ব লাগিব ধন্যবাদ